কাতি বিহু বা কঙালী বিহু অসমৰ জাতীয় উৎসৱ বিহু তিনিটাৰ অন্যতম। আহিন আৰু কাতি মাহৰ সংক্ৰান্তিৰ দিনা কাতি বিহু পালন কৰা হয়। নমস্কাৰ বন্ধুসকল, মই দলৰ বিদ্যাছ আপোনালোকক স্বাগতম জনাইছোঁ ভইচ অফ গ্ৰীণ আছামত। আজি আমি কাতি বিহুৰ ওপৰত আলোচনা কৰিছোঁ। আজি আমাৰ ভিডিঅ' টাইটেল কাতি বিহু। এই সময়ত ভঁৰালত ধান প্ৰায় শেষ হৈ যায়, শালি ধান চপাবলৈ যথেষ্ট সময় থাকে, অভাৱ অনাটনেৰে ভৰা এই সময়ত উদযাপিত হোৱা বাবে এই বিহুটিৰ নাম হৈছে কাতি বিহু। এই বিহুত অসমীয়া মানুহে ঘৰে ঘৰে তুলসীৰ পুলি ৰুই গধূলি তাৰ গুৰিত চাকি জ্বলাই নাম গায়। ইয়াৰ লগতে ঘৰৰ চোতালৰ চাৰিওফালে আৰু খেতিপথাৰত শস্যৰ মংগল কামনা কৰি লক্ষ্মী আদৰিবলৈ চাকি জ্বলায়। কোনো ঠাইত আকাশ বন্তি জ্বলোৱা হয়। কঙালী বিহুত উলহ মালহ আৰু ভোগ প্ৰাচুৰ্য বেছিকৈ নাথাকে, কিন্তু কঙালী বুলিলে এই বিহুটি তাৎপৰ্যহীন নহয়। শৰতৰ দৰে স্নিগ্ধ সমাহিত মানুহৰ অন্তৰ্মিকতাৰ জ্যোতিৰে আলোকিত হয়। এয়া হৈছে কাতি বিহু। ভইচ অফ গ্ৰীণ আছাম তৰফৰ পৰা আপোনালৈ কাতি বিহুৰ হৈয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ।